সমগ্র আরক্ষী প্রশাসন এটা ব্যস্ত হয়ে আছে মাস মিয়া আর সংগঠনের যখন প্রতিবাদী কণ্ঠ সেই সকলের কণ্ঠ রোধ করার ক্ষেত্রে ইয়ার মজাতে কিন্তু লক্ষিমপুর চোরের অভিযান অব্যাহত আছে। ঐতিহ্যমণ্ডিত বিহপুরিয়ার তিনন মন্দিরত যা রাতে চোরে সর্বমুঠ নটাক তলা ভাঙি প্রতিটি কোঠাতে তালাচী চলাই থাকি গুছি গল। মই সেই মন্দিরতে বর্তমান উপস্থিত আছো আর দেখাবলে যত্ন করম দর্শকস মানে পুনের কোথাও চাও সমগ্র রাজ্যের আরক্ষী প্রশাসন এটা ব্যস্ত আছে মাস মিয়া আর প্রতিবাদী যল সংগঠন আছে সামাজিক দল সংগঠন আছে সেই দল সংগঠনের নেতা সকলের প্রতিবাদী কণ্ঠ রোধ করার ক্ষেত্রে তার মজতে চোরে এনেদরে মন্দির বাদ পেলোয়া নাই গৃহস্থর ঘর বাদ পেলোয়া নাই চোরে কাম করে আছে। এয়া হল মন্দিরের ভিতরভাগ মই দেখাইছো মন্দিরের ভিতরভাগত এই তলা ভাঙি সন্মুখের তলা ভাঙি ভিতরের বাকস ইত্যাদি আসলে সকলখিনি ভাঙি ছিঙি কাম করে থাকে গুছি গল। চোরে অর্থাৎ চোরে চোরের তালাচী অভিযান চলাই থাকে গুছি গল। মই পুনের কৈছো ডেম কেয়ার চোর চোরে কেয়ার নকরে মন্দির হোক ধর্মীয় অনুষ্ঠান হোক যিকোনো অনুষ্ঠানে চোরে এটা কেয়ার নকরে চোরে চোরের কাম করে গিয়ে আছে। তার বিপরীতে আরক্ষী প্রশাসন এটা ব্যস্ত হয়ে আছে মই কব লাগবে যে চোরের কথা দুটা দূরত থ আরক্ষী প্রশাসন ব্যস্ত হয়ে আছে এতিয়া কেবল মাস মিয়া আর দল সংগঠনের যে নেতা আছে যে কণ্ঠ প্রতিবাদী কণ্ঠ সেয়া রোধ করার ক্ষেত্রে মই দেখে আছো। এইটো হল লক্ষিমপুর জেলার বিহপুরিয়ার ঐতিহ্যমণ্ডিত মহিমা মন্দিরত ত্রিনয়ন মন্দির এই ত্রিনয়ন মন্দিরত চোরে অভিযান চলালে অভিযান চলাই সর্বমুঠ নটাক তলা ভাঙি প্রতিটি কোঠাত এই মন্দিরের প্রতিটি কোঠাত ভঁড়াল ঘরেরপরা আরম্ভ করে বিবাহ ভবনলৈকে সংলগ্ন থকা এই মন্দিরটির প্রতিটি কোঠাত চোরে তলা ভাঙি ইতিমধ্যে কাম কাজ করে থাকে গুছি গল। ইয়ারপরে কিমান সা সম্পত্তি নিলে সেয়া হিসাব এতালেক উলওয়া নাই যেহেতু আরক্ষীর তদন্ত অব্যাহত আছে মন্দির পরিচালনা সমিতির হিসাব নিকাশ ইত্যাদি করে আছে। এইয়া চাওক যে মন্দিরের লামলাগত থা মন্দিরের বিভিন্ন সা সম্পত্তি থা যেলকর শোকেস আছে শোকেসটো ভাঙি ছিঙি আসলতে ইয়াত কবলে গেলে চোরে বিচরা বস্তুখিনি বিচারি থেকে গুছি গল নির্বিবাদে। আর একবারে লালুক বঙালমরা সংযোগী বিহপুরিয়া লালুক বঙালমরা সংযোগী পথতা লাগিয়ে আছে এই মন্দিরভাগ যা মানুষের যাতায়াত একাধিক্রমে একরাহে চলি থাকে তার মজত বিনা বাধায় কোনো ধরনের বাধা নথকাকে বাধা নোপাকে চোরে এই কামটা করে থাকে গুছি গল। আশুটুসু এবার তৎ নেপালে চোরের কবলেরপরা কোয়া হয় যে মঠ মন্দির বা ধর্মীয় অনুষ্ঠানলে সকলোরে একটা ভক্তি আছে কিন্তু এই চোর ডেম কেয়ার আরক্ষীলেও কেয়ার নকরে বা ভগবানলেও কেয়ার নকরে আর চোর করে থাকে গুছি গল। মন্দিরের চোয়া চিতা করা লোক মূর আছে মই কথা পাতবলে যত্ন করি কিমানটা তলা ভাঙিলে প্রথমতে সেটা কোক মন্দিরের তলা বর্তমান নটা ভাঙিলে যা সোমালে মন্দিরের ভিতর সোমালে দান পাত্র ভাঙিলে আর আমার স্টোররুমত ভাঙিলে আর মন্দিরের রাইজ বহা যখন দরজা আছিল সেই দরজার তলা ভাঙিলে বিভিন্ন কেটা তলা ভাঙি মানে মন্দিরটো তলা থাকিলে কেন গোটেখিনি ভাঙি সকল ভাঙি শেষ করলে সব তলা ভাঙি সব তলা প্রতিটি কোঠাতে চোরে মানে তালাচী চলাই গেল তালাচী চলাই গেল। আর কি নিয়ার কথা খবর এতালে আপনাদের পাইছে মানে হিসাব নিকাশ করেছে না কি নিলে হিসাব নিকাশ নাই করা সেক্রেটারি সম্মুখত থাকিব লাগিব আমি খুলি মেলি চাবলে এটা সেক্রেটারি বর্তমান নাই আমার মন্দিরত ঘরে গৈছে আহিবগে তেতিয়া আমি চোয়া চিতা করিম কত কি আছে এটা অনুমান করব পারি এইভাগ মন্দিরলে যে পূব বিহপুরিয়ার বিভিন্ন প্রান্তরপরা লক্ষিমপুর জেলার বিভিন্ন প্রান্তরপরা লোক আহে আহি তেওঁলোকে শরাই সফুরা ইত্যাদি দিয়ার লগতে ইয়াত বিবাহ অনুষ্ঠানও সম্পন্ন কলে করে অর্থাৎ এই মন্দিরের যথেষ্ট সা সম্পত্তি আছে বলে ধারণা করা হয়। আর যেহেতু মানুষের একটা সরল বিশ্বাস আছে মন্দির ভাগলে আহে সকলে খুব ধুনিয়াকে ভক্তিভাবে আহে গতি সকলে দান দক্ষিণা কিবা কিবি আগবায় সেই হিসাবত সাগে চোরে যথেষ্ট বস্তু ইয়ার লুট করে নিছে এতিয়া আমি নিয়ার ভিতর আমি এতালে কোনো চোয়া চিতা হওয়া নাই আর দান পাত্র পয়সাকিটা নিছে কিমানকিটা পাইছে আমি তো সাড়ে সাতটা বজার দান পাত্র খোলোই সন্ধ্যা সাড়ে সাতটা বজার দান পাত্র খোলো মন্দিরের পর কিমান সময় যায় আমি মন্দিরের পর সাড়ে নটা কেতিয়াবা দশটা বাজে রাতি তারপরও এই যে মূল পথ আছে লালুক বঙালমরা বিহপুরিয়া সংযোগী মূল পথ আছে সেইফালেও মানুষ একাধিক্রমে অহা যাওয়া করে থাকে অহা যাওয়া করে থাকে রাতে বিয়লি মানে মানুষ অহা যাওয়াই হয়ে থাকে আরক্ষী অহা যাওয়া করে থাকে আরক্ষী অহা যাওয়া করে তারপরও চোর হল তারপরও আমার মন্দিরের এই অবস্থা করে থাকে চোরে করে থাকে
মই ক'লোৱেই, তাৰপিছতো আমি যিসকল স্থানীয় বা মন্দিৰ চোৱা চিতা কৰা লোক আছে তেওঁলোকৰ পৰা আমি জানিবলৈ যত্ন কৰিলোঁ। দাদা, আপোনালোকৰো কথা পাতিম। চাওক যে বৰ্তমান চুৰবিলাকে ধৰ্মীয় অনুষ্ঠান, মঠ মন্দিৰ একো বাদ নেপেলায়, তেওঁলোকে কেৱল তেওঁলোকৰ অভিযানবোৰ চলাই গৈছে নিৰ্বিবাদে। আৰক্ষীয়ে এতিয়ালৈকে চুৰ কৰায়ত্ব কৰিব পৰা নাই, কৰায়ত্ব কৰি চুৰ কাৰ্য চৰ্য যিখিনি কাম আছে, চুৰি যিখিনি কাম কাজ আছে সেইখিনি বাধা দিব পৰা নাই। কি ক'ব এই বিষয়ত? মন্দিৰ বাদ নপৰিলে এইবাৰ? এতিয়া ক'বলৈ, আগতেও এবাৰ চুৰি হৈছে এইটো মন্দিৰ, কিন্তু কথা হ'ল কি, এতিয়া চোৰে চুৰ কৰিছে, তেওঁলোকে কি উদ্দেশ্যলৈ আহিছে, কি বিচাৰিছে, এতিয়া আমি সেইটো ক'ব নোৱাৰোঁ। এতিয়া আমি যিয়ে এতিয়া এইমাত্ৰ আপোনালোকৰ আগতেই আহিছোঁ, আহি আমি ওচৰৰে মানুহ বাৰু শুনি পেলাই আহিছোঁ, এতিয়া তলাহে ভাঙিছে বুলি কৈছে। তলা যদি ভাঙিছে তেতিয়াহ'লে এইবোৰ খালি পইচা বিচৰা চোৰ হ'ব, পইচা বিচৰা চোৰ হ'ব। এতিয়া চোৰখিনি আমাৰ স্থানীয় নে বাহিৰৰ নে, এতিয়া আমি কেনেকৈ গম পাম? আৰু এইটো ৰাস্তাত ইমান মানুহ আশেপাশে আছেই, আৰু তেনেকুৱা স্থলত চুৰ কৰি যদি লৈ গৈছে, তেতিয়াহ'লে এইটো ক'বলৈ কোনে নিছে, কোনে কৰিছে, এইটো মুস্কিল আছে। মানে প্ৰশাসন ব্যৱস্থাটোৰ কাৰণে অকণমান এই ভেঙুচালি কৰা যেনেই লাগিলে, প্ৰশাসন ব্যৱস্থাক যেন চুৰে কেয়াৰে নকৰে, ভয়ে নাখায় যেন তেওঁলোকলৈ, কেনেকুৱা লাগিছে নেকি? গোটেই মঠ মন্দিৰে চুৰ কৰি আছে, কোনো বাকী নাই। কি আমাৰ এতিয়া এই লখিমপুৰ বিহপুৰীয়া বা অন্যান্য কিমান মন্দিৰবিলাক চুৰ কৰিছে, কিন্তু আজিলৈকে মন্দিৰ চুৰ কৰা চোৰ তেনেকৈ ধৰা পৰা আমি শুনাও নাই বা দেখাও নাই। এতিয়া গতিকে এইটো প্ৰশাসনে কেনেকৈ কি ব্যৱস্থা লৈ কি কৰে? আৰু এটা আমাৰ হাতত তথ্য আছে, প্ৰিয় দৰ্শকসকল চাওক, যে এটা মছজিদত সৌ সিদিনা প্ৰায় 15-10 দিনৰ আগতে এটা মছজিদত চুৰ কৰাৰ পিছত তাত উদ্ধাৰ হোৱা CCTV ফুটেজৰ ভিত্তিত আৰক্ষীয়ে সেই চোৰক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সুযোগ আছিল। সেই চোৰৰ মুখখন একেবাৰে স্পষ্ট হৈ আছে, কিন্তু দুৰ্ভাগ্যজনক বিষয় এইটোৱেই, সেই চোৰটোক কিন্তু আৰক্ষীয়ে এতিয়াও কৰায়ত্ব কৰিব পৰা নাই। মছজিদত সৌ ইয়াৰ পৰা বঙালমৰাত মছজিদত চুৰ কৰি গ'ল, তাত CCTV ফুটেজত চোৰৰ ভিজুৱেল, চোৰৰ মুখ স্পষ্ট হৈ আছে, এতিয়ালৈকে আৰক্ষীয়ে সেই চোৰক কিন্তু গ্ৰেপ্তাৰ কৰিব পৰা নাই। মছজিদ যেতিয়া চুৰ কৰিছে, গতিকে চোৰটো অকল আমি এটা হেৰিয়াকে দোষী কৰি থাকিলে নহ'ব। আমি আমি চিন্তা কৰোঁ যে চুৰ কৰিছে, মন্দিৰত সোমাইছে, আমাৰ নিজৰ হিন্দু ধৰ্মৰ মানুহ কেতিয়াও নসোমায়, আমাৰ ধাৰণা। গতিকে আমি ভাবোঁ এইটো অন্য ধৰ্মৰ মানুহ এইটো কৰিছে, যিসকলৰ মানে হিন্দু ধৰ্মৰ ওপৰত কোনো বিশ্বাস নাই, এই নাই। গতিকে মছজিদ যেতিয়া চুৰ কৰিলে, তেতিয়াহ'লে এই চোৰটো তেতিয়াহ'লেতো কেনেকুৱা চোৰ হ'ব, সেইটো বিচাৰ্য বিষয়। মানে গুৰুগোঁসাই নমনা ডেমকেয়াৰ চোৰ, গুৰুগোঁসাই একো নেমানে, ভক্তিভাৱ তেওঁলোকৰ নাই, বা আৰক্ষী প্ৰশাসন যি ব্যৱস্থা তালৈ কোনো কেয়াৰ নকৰে, চোৰে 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 অভিযান চলাই আছে। মই পুনৰ বাহিৰলৈ যাবলৈ অনুৰোধ জনাম, মোৰ সহযোগীক যে দেখুৱাই আছোঁ যে চাওক, যে এইভাগ মন্দিৰ বিহপুৰীয়াৰ তিনিয়ন মন্দিৰ, যথেষ্ট মানুহৰ এই মন্দিৰভাগৰ প্ৰতি মানুহৰ ভক্তিভাৱ আছে, বহুত দূৰ দূৰণিৰ পৰা লোক আহে ইয়াত। আৰু লগতে এটা কথা ক'ব লাগিব যে বিবাহ ভৱন পৰ্যন্ত এই মন্দিৰভাগত সংলগ্ন হৈ আছে। বহু লোকে মাংগলিক কাম কাজ বা নিজৰ শৰাই সঁফুৰা দিয়াৰ লগতে বিবাহ অনুষ্ঠানৰ দৰে মাংগলিক অনুষ্ঠানো তেওঁলোকে ইয়াত সম্পন্ন কৰে। এই মন্দিৰটোৰ প্ৰতি সাধাৰণ ৰাইজৰ যি বিশ্বাস আছে, ৰাইজৰ যি আস্থা আছে, বা আশুতোষৰ ওপৰত, মহাদেৱৰ ওপৰত যি বিশ্বাস আছে, সেই ভক্তিভাৱ এই মন্দিৰভাগলৈ আহিলে সঁচাকৈ জাগি উঠে। কিন্তু চুৰে তাৰ প্ৰতি কোনো কেয়াৰ নকৰিলে, চুৰে চুৰ কৰিলে গুচি গ'ল। আৰু দুৰ্ভাগ্যজনক বিষয়, লখিমপুৰৰ বিভিন্ন প্ৰান্তত চুৰৰ অভিযান অব্যাহত আছে, তাৰ বিপৰীতে আৰক্ষী নিৰ্লিপ্ত। চুৰৰ ক্ষেত্ৰত যেন লখিমপুৰত চুৰ পুলিচৰ যিখন খেল, সেই খেলখনত বাৰে বাৰে চুৰ জয় হয়, প্ৰতিবাৰে আৰক্ষীক স্মেশ কৰে চুৰে, তাৰ প্ৰমাণ আমি পাই থৈছোঁ। বহুবাৰ আমি মন্দিৰত বা ধৰ্মীয় অনুষ্ঠানত চুৰ হোৱা বাতৰি দিছোঁ। এইটো বৰ বিচাৰ্য বিষয়, এইটো গতিকে এইটো বিচাৰ্য বিষয়টো আমি একো ধৰিবই পৰা নাই, কেনেকুৱা চোৰ কি কথা। চোৰৰতো কোনো ধৰ্ম কোনো হেৰি কথা নাই, চোৰ চোৰেই, যি জাতি নহয় যি নহয় ধৰ্মৰ চোৰৰ কাৰণে নাই, আই বোপাই ককাই ভাই কথা নাই। গতিকে তেওঁলোকৰ এটাই উদ্দেশ্য, তেহেঁতে সন্ত্ৰাসবাদী হৈছে, সিহঁতে সন্ত্ৰাসবাদী কৰিবই, সিহঁতি কৰি আছে কৰিবই। কিন্তু এটা কথা হয়, ইয়াত ঘণ্টাই ঘণ্টাই প্ৰশাসন আহি থাকে, আৰু মানে মেইন ৰাস্তাৰ কাষত এনেকুৱা এটা যদি দুৰ্নীতি কৰিছে, এনেকুৱা এটা দুটা নহয় নটাকে তলা ভাঙিছে, যাৰ ওপৰত গোটেই পৃথিৱী মানে ভাৰসা তলাৰ ওপৰত, সেই তলা ভাঙিয়ে যদি লৈ গুচি গৈ, তেতিয়াহ'লে আমি ভাৰসা কাৰ ওপৰত কৰিম, কি আছে আমাৰ হেৰি। তাৰ উপৰি ক'ব লাগিব আপোনাৰ লগতে, মই সুৰ মিলাই কৈছোঁ যে এই ৰাস্তাটোৰে এইফালৰ পৰা বিহপুৰীয়া আৰক্ষীয়েও টহল মাৰি থাকে, এইফালৰ পৰা বঙালমৰা আৰক্ষীয়েও টহল দি থাকে, তাৰ মাজতে চুৰে ইয়াত, আৰু তাৰ উপৰিও সাধাৰণ পথৰুৱা আছেই, দাঁতি কাষত থকা লোক আছেই, তাৰ মাজতে চুৰে নিজৰ কাম কৰি থৈ গৈছিল। আচলতে চুৰ পাকৈত চুৰ, চাগে কৈছে এইটো টেনাৰ চুৰ হ'ব এইটো, গতিকে এইবোৰ পয়া নকয়, কাকো ক্ৰিয়া নকৰে কাৰণে এনেকুৱা বাহু হেৰি বুকু বহল, তেওঁলোকে ভাঙি ছিঙি চব এইবোৰ দায়িত্ব কৰি
দেখুৱাই থৈ গৈছে যে আমি আছোঁ এতিয়া আমি শেষলৈ আহোঁ আমি চোৰৰ ওপৰত চব এৰি দিব পাৰোঁ নেকি না আৰক্ষীৰ ওপৰতো ভৰসা কৰিব লাগে আমি চোৰৰ চোৰে চোৰৰ কাম কৰি থাকক বুলি আমি এৰি দিব পাৰোঁ জানো কাৰণ মন্দিৰত চোৰ কৰিছে গৃহস্থৰ ঘৰত সোমাইছে গৃহস্থৰ ঘৰত সাঁচতীয়া ধন সা সম্পত্তি ইত্যাদি চব লৈ গুচি যায় গোহালিৰ গৰু চোৰ কৰে মন্দিৰত দান ভক্তি দান পাত্ৰত ভক্তিৰে দিয়া যি অৰিহণা তাকো চোৰ কৰিলে গুচি যায় চোৰক আমি বাদ দিব পাৰোঁ নেকি চোৰে চোৰৰ কাম কৰি থাকক বুলি আমি সেইটোতো কোনো পৰ্যায়ে বাদ দিব নোৱাৰোঁ গতিকে সেইটো কাৰণে আমি নিৰাপত্তা হিচাপে আমি এইবোৰ গিৰি লগাইছোঁ তলা লগাইছোঁ আমি পহৰীয়া দিছোঁ প্ৰশাসন আছে চবৰ চব থকাটো যেতিয়া এনেকুৱা দয়া টকা তাৰ ওপৰত প্ৰশাসনে কি ব্যৱস্থা কৰে আমি নিৰ্ভৰ কৰোঁ আমি সেইটো তলা আৰু প্ৰশাসন তাৰ বাবে আমাৰ কোনো নিৰ্ভৰ নাই মানে এতিয়া হয় এটা কথা ক'ব লাগিব বৰ্তমান লখিমপুৰত তলাই কোনো পাত্তা নাপায় তলাৰ ওপৰত ৰাইজৰ আস্থা হেৰালে অৱশেষত আস্থা আছিলেগৈ পুলিচৰ ওচৰত অৰ্থাৎ আৰক্ষী প্ৰশাসনৰ ওচৰত আৰক্ষী প্ৰশাসনেও এতিয়া তেওঁলোকে যিটো ভূমিকা পালন কৰিছে আচলতে নকৈ নোৱাৰি যে তেওঁলোক যেন ৰাতি হ'লে শুৱে ৰাতি হ'লে যেন তেওঁলোক জিৰণি লয় চোৰক যেন তেওঁলোকে বাই দি দিয়ে অৰ্থাৎ জিকিবলৈ পথ এৰি দিয়ে আৰু চোৰ পুলিচৰ যিখন খেল বাৰে বাৰে মই পুনৰ কৈছোঁ চোৰে আৰক্ষীক বাৰে বাৰে স্মেশ কৰি আছে চোৰ জিকি আছে পুলিচ কেতিয়াও জিকা নাই এইবাৰ অন্ততঃ প্ৰমাণ কৰক যে ধৰ্মীয় অনুষ্ঠানবোৰ টাৰ্গেট হৈ পৰিছে চোৰৰ কোনো কেয়াৰ নকৰে আৰক্ষীক কেয়াৰ নকৰে ভয় ভক্তি তেওঁলোকৰ একো নাই অন্ততঃ আৰক্ষী এইবাৰ তৎপৰ হওক যে আপোনালোক কেৱল মাছ মিয়া আৰু যি প্ৰতিবাদী জনতা আছে জনতাৰ কণ্ঠ ৰোধ কৰাত ব্যস্ত থকাতকৈ অন্ততঃ যি ধৰ্মীয় অনুষ্ঠান সেয়াও নিৰাপত্তা দিয়ক আৰু যি ৰাইজৰ গৃহস্থৰ গাঁৱলৈ গৈ গৃহস্থৰ সা সম্পত্তি গোহালিৰ গৰু ইত্যাদি চুৰে নি আছে সেইখিনিলৈও চকু দিয়ক।